নমস্কাৰ আস্থা ক্ৰিয়েচনৰ নতুন এটা ভিডিঅ'ৰ মাজলৈ আপোনালোক সকলোকে পোনপ্ৰথমে স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল আগন্তুক বুদ্ধ পূৰ্ণিমাৰ বিষয়ে কেইটামান অতিকৈ গুৰুত্বপূৰ্ণ কথা তথা বুদ্ধ পূৰ্ণিমাৰ দিনটো আপুনি কেনেকৈ মানি চলিব কি কি নিয়ম আছে সেই সন্দৰ্ভত চমুকৈ আলোচনা কৰিম আশা কৰিছোঁ আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে আপুনিও যথেষ্টখিনি উপকৃত হ'ব বন্ধু বান্ধৱীসকল বুদ্ধ পূৰ্ণিমাৰ দিনটোতেই জন্ম হৈছিল ভগৱান বুদ্ধৰ বৌদ্ধ ধৰ্মৰ প্ৰতিষ্ঠাতা বুদ্ধৰ জন্ম দিনটোতে সমগ্ৰ দেশতে প্ৰায় কেইখনমান দেশত পালন কৰা হয় বৌদ্ধ পূৰ্ণিমা ভাৰত জাপান দক্ষিণ পূৱ এছিয়া চীনকে ধৰি কেইবাখনো দেশত বুদ্ধ পূৰ্ণিমাৰ যথেষ্ট ৰীতি নীতিৰ মাজেৰে পালন কৰা হয় পৰাপক্ষত বুদ্ধ পূৰ্ণিমাৰ দিনটোত কেইটামান কাম কৰিব নালাগে যেনে ধৰক মাংসৰ সৈতে আহাৰ গ্ৰহণ কৰিব নালাগে কোনো অপশব্দ উচ্চাৰণ কৰিব নালাগে তথা মিছা কথাৰ পৰা আঁতৰিহে থাকিব লাগে বুদ্ধ পূৰ্ণিমাৰ দিনটোত কি কি কাম কৰিব লাগে সেয়া হয়তো এতিয়া আপোনাৰ মনলৈ আহিব সূৰ্যদৰ আগতে বিচনাখন আপুনি বুদ্ধ পূৰ্ণিমাৰ দিনটোত এৰিব লগতে ঘৰসমূহ চাফ চিকুণ কৰি স্নান কৰি নিজেই ঘৰত গংগাজল ছটিয়াই দিব লগতে ঘৰৰ থাপনাত পুৱাই জ্বলাব আপুনি চাকি ঘৰৰ মুখ্য দুৱাৰত হালধি অথবা কুম কুম প্ৰস্তুত কৰি গংগাজল ছটিয়াব লগতে আৰ্তজনক কাপোৰ আৰু খাদ্য যোগানো ধৰিব পাৰে বৌদ্ধ পূৰ্ণিমাৰ দিনটোত পালন কৰিবলগীয়া কিছুমান বিশেষ নিয়ম আছে আৰু যিবোৰ নিয়ম পালন কৰিলে কোৱা হয় যে সেই নিয়মবোৰ যদিহে আপুনি অনুসৰণ কৰি চলে তেনেহ'লে জীৱনত অৰ্থ আৰু সুখ সমৃদ্ধিৰ অভাৱ কেতিয়াও নহয় এই তিথিটোত অৰ্থাৎ বুদ্ধ পূৰ্ণিমাৰ দিনটোত আপুনি পায়স বনাই আৰাধ্য দেৱতাক নিবেদন কৰিলে সেয়া অতিকৈ শুভ বুলি কোৱা হৈছে বুদ্ধ পূৰ্ণিমাৰ তিথিৰ সন্ধিয়া চন্দ্ৰ দেৱতাক নিবেদন কৰক অক্ষ পূৰ্ণ সঞ্চয়ৰ বাবে ঘৰত আয়োজন কৰিব পাৰে সত্যনাৰায়ণৰ পূজা এই তিথিত পানী ভৰ্তি কলহ আৰু খাদ্য দান কৰা অত্যন্ত শুভ বুলি জনা যায় যদিহে আপুনি কাৰোবাক খাদ্য দান কৰিম বুলি ভাবিছে তেনেহ'লে বুদ্ধ পূৰ্ণিমাৰ দিনটোত আপুনি নিশ্চয়কৈ দান কৰিব পাৰে এই তিথিৰ সন্ধিয়া মা লক্ষ্মীক এটা ৰঙা পদুম ফুল নিবেদন কৰিলে তেওঁ খুব সোনকালেই প্ৰসন্ন হয় শুভ তিথিৰ সন্ধিয়া তুলসী মঞ্চত বন্তি জ্বলাবলৈ নাপাহৰিব এই শুভ তিথিত লক্ষ্মী নাৰায়ণ আৰু আহত গোচক পূজা কৰিলে অত্যন্ত শুভ বুলি জনা গৈছে এটা নাৰিকল মা লক্ষ্মীক যদিহে আপুনি বুদ্ধ প্ৰতিমাৰ দিনটোত নিবেদন কৰিব পাৰে তেনেহ'লে সেয়া কৰাৰ পাছতেই আপোনাৰ আলমিৰা টকা ৰখা স্থানত ৰাখিব পাৰে আৰু তেতিয়া দেখিব যে কোনোদিনে আপোনাৰ অৰ্থৰ অভাৱ নহ'ব দেৱী লক্ষ্মীক নিবেদন কৰা কোৰেই নাইবা চুপাৰেই নাইবা শিলিখা পূজাৰ পিছত সন্ধিয়া ৰঙা নাইবা হালধীয়া কাপোৰেৰে বান্ধি তুলসীৰ তলত মাটিত পুতি ৰাখিবলৈ চেষ্টা কৰিব তেতিয়া দেখিব সংসাৰত উপচি পৰিব অৰ্থ তথা সুখ সমৃদ্ধি বন্ধু বান্ধৱীসকল মনৰ শান্তিৰ বাবে যদিহে আপুনি বিচাৰে তেনেহ'লে বৌদ্ধ পূৰ্ণিমাৰ লগত সংগতি ৰাখি আপুনি এইসমূহ নিয়মো কৰি চাব পাৰে আহত গছত যিহেতু মা লক্ষ্মীয়ে বাস কৰে গতিকে এই দিনটোত পানীৰ লগত চেনি মিহলি কৰি আহত গছৰ গুৰিত ঢালিলে তেতিয়া ধন বৃদ্ধিত সহায় হয় বুলি জনা যায় পাৰিলে চেনীৰ লগত অকণমান আটা মিহলি কৰি আহত গছৰ গুৰিত দিব পাৰিলে ভাল সেই এটা যদিহে পৰুৱাই খায় তেনেহ'লে অৰ্থাৎ পৰুৱাই খোৱাৰ ফলতেই আপোনাৰ ব্ৰহ্ম ভোজনৰ ফলো পোৱা যায় মন্দিৰৰ ওচৰত আহত গছ যদিহে আছে তেনেহ'লে আপুনি সেই আহঁতজোপাৰ তলত এই কামটো নিশ্চয় কৰিব পাৰে লগতে যদিহে আপুনি এই নিয়মটো আহত গছৰ লগত কৰে তেনেহ'লে সেই গছজোপাৰ অৰ্থাৎ আহঁত গছজোপাৰ চাৰিওফালে চাৰিৰ পৰা সাত বাৰ প্ৰদক্ষিণ কৰিবলৈও নাপাহৰিব শিৱ মন্দিৰ আপুনি বুদ্ধ পূৰ্ণিমাৰ দিনটোত দৰ্শন কৰিব পাৰে লগতে শিৱ মন্দিৰ দৰ্শন কৰিবলৈ যাওঁতে শিৱলিংগত গাখীৰ চাউল আৰু চেনি মিহলি কৰি অৰ্পণ কৰিব পাৰে লগতে শিৱলিংগত গংগাজল অৰ্পণ কৰিব পাৰিলেও ভাল যদিহে কোনো লোক মানসিক সমস্যাত ভুগি আছে নাইবা আপুনিও মানসিক সমস্যাত ভুগি আছে তেনেহ'লে নিশ্চয়কৈ বুদ্ধ পূৰ্ণিমাৰ দিনটোতে এই নিয়মটোও কৰিব পাৰে মানসিক সমস্যাত ভুগি থকা লোকসকলে গংগাৰ জলেৰে অৰ্থাৎ গংগাৰ পানীৰে গা ধোৱাৰ লগতে ৰাতিলৈ পূৰ্ণিমাৰ জন্তুৰ ফালে মূৰ কৰি অৰ্থাৎ জন্তুৰ ফালে চাই গাখীৰ আৰু গংগাজল মিহলি কৰি যদিহে অক্ষ্য দিব পাৰে তেনেহ'লে অত্যন্ত শুভ আপুনি নাইবা আপোনাৰ পৰিয়ালৰ কোনোৱে যদিহে বিবাহৰ কাৰণে প্ৰাৰ্থী বিচাৰি আছে তেনেহ'লে বুদ্ধ পূৰ্ণিমাৰ দিনটোতে আপুনি দুডাল তুলসী অৰ্থাৎ বগা আৰু কলা তুলসী ৰুব পাৰিলে ভাল লগতে তুলসী দুডালৰ তলত দুগছি ঘিৰ চাকি জ্বলাব পাৰিলে অত্যন্ত ভাল আৰু লগতে একো কৰিব নোৱাৰিলে ঘৰত মা লক্ষ্মীৰ ওচৰতো আপুনি ঘিউৰ চাকি জ্বলাব পাৰে ধন বৃদ্ধিৰ বাবে যদিহে আপুনি চেষ্টা কৰি আছে তেনেহ'লে ধন বৃদ্ধি নাইবা টকাৰ অভাৱ দূৰ কৰিবৰ কাৰণে পাঁচ পোৱা অৰ্থাৎ এক কেজি এপোৱা চাউল লৈ এখন হালধীয়া কাপোৰেৰে বান্ধি পূৰ্ণিমাৰ ৰাতি অৰ্থাৎ বুদ্ধ পূৰ্ণিমাৰ ৰাতি আপুনি মা লক্ষ্মী নাইবা শ্ৰী বিষ্ণুক প্ৰাৰ্থনা কৰিব পাৰে লগতে পিছদিনা এই চাউলৰ আধা কেজি নিজৰ কাৰণে ৰাখি বাকী আধা কেজিটো আপুনি ভিক্ষাৰীক দান দিব পাৰে আৰু বাকী ৰোৱা এপোৱা চাউল মন্দিৰলৈ আপুনি ৰাখিব পাৰে যেতিয়া আপুনি শুভকামত ওলাই যাব তেতিয়া সেই চাউলৰ চাউল লগত আপুনি লৈ যাব পাৰে আৰু যদিহে আপুনি তেনেকুৱা কৰে নিশ্চয় আপোনাৰ ধন বৃদ্ধিৰ ক্ষেত্ৰত সহায় হ'ব বন্ধু বান্ধৱীসকল ইমানখিনি আছিল বুদ্ধ পূৰ্ণিমাৰ বিষয়ে কেইটামান গুৰুত্বপূৰ্ণ কথা আশা কৰিছোঁ আজি এই ভিডিঅ'টিৰ জৰিয়তে আপোনাৰ যথেষ্টখিনি উপকাৰ হ'ব যদিহে ভিডিঅ'টি শেষলৈকে চাইছে তেনেহ'লে নিশ্চয়কৈ ভিডিঅ'টোত এটা লাইক কৰিব আৰু লগতে আপোনাৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব তেনেহ'লে আজিলৈ আহিছোঁ ধন্যবাদ